যিসকল ছাত্ৰ-ছাত্ৰীয়ে 2020 বৰ্ষত UGCৰ আণ্ডাৰত এডমিশ্যন লৈছে সেইসকল ছাত্ৰ-ছাত্ৰীৰ পাঠদান কেতিয়া হ'ব এই ভিডিঅ'ত জানিব পাৰিব। যদি আপুনি 2020 চনত HS পাছ হৈ BA বিকম বা BSCত এডমিশ্যন লৈছে তেতিয়াহ'লে এই ভিডিঅ'টো স্কিপ নকৰিব, কাৰণ এই ভিডিঅ'ত জানিব পাৰিব ক্লাছ কেতিয়া হ'ব, এক্সাম কেতিয়া হ'ব, তাৰপিছত ছেশ্যন কেতিয়া হ'ব, এইখিনি তথ্য এই ভিডিঅ'ত জনাই দিয়া হ'ব। ইয়াতে চাই লওক, ইয়াত কৈছে যে যিসকল ছাত্ৰ ছাত্ৰী এতিয়ালৈকে এডমিশ্যন লোৱা নাই, এডমিশ্যন প্ৰচেছ যাতে কমপ্লিট হয় ইয়াতে কৈছে যে অক্টোবৰ মাহৰ 31 তাৰিখৰ ভিতৰতে সম্পূৰ্ণ কৰিব দিছে এডমিশ্যন। তাৰপিছত কৈছে যে ফাৰ্ষ্ট ইয়াৰ ফ্ৰেছ যিটো বেষ্ট হ'ব বেষ্ট ইয়াতে কৈছে। যদি HS পাছ হৈ BA বিকম বা BSCত এডমিশ্যন লৈছে বা PG কোৰ্চত এডমিশ্যন লৈছে ফাৰ্ষ্ট ইয়াৰ বা ফাৰ্ষ্ট ছেমিষ্টাৰে, সেইসকল ছাত্ৰ ছাত্ৰীৰ পাঠদান আৰম্ভ হ'ব, ক্লাছ আৰম্ভ হ'ব ইয়াতে কৈছে যে নৱেম্বৰ মাহৰ 1 তাৰিখে, ইয়াতে উল্লেখ কৰিছে নৱেম্বৰ মাহৰ 1 তাৰিখৰ পৰা পাঠদান আৰম্ভ হ'ব ইয়াত উল্লেখ কৰিছে। এই নতুন আপডেটটো আহিছে ছেপ্টেম্বৰ মাহৰ 22 তাৰিখে মঙলবাৰে আপডেট আহিছে। লগতে ইয়াত কৈছে যে ছাত্ৰ ছাত্ৰীৰ যিটো ছেমিষ্টাৰ এক্সাম, সেই ছেমিষ্টাৰ এক্সাম কেতিয়া হ'ব ইয়াতে উল্লেখ কৰিছে। যদি ছাত্ৰ ছাত্ৰী নৱেম্বৰ মাহত পাঠদান আৰম্ভ হয় তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীৰ এক্সাম হ'ব, ছেমিষ্টাৰ যিটো এক্সাম 2021 চনৰ মাৰ্চ মাহৰ 8 তাৰিখৰ পৰা এক্সাম হ'ব ইয়াতে উল্লেখ কৰিছে। তাৰপিছত ইয়াতে ইম্পৰ্টেণ্ট পইণ্ট আৰু এটা হ'ল, যিটো একাডেমিক নেক্সট একাডেমিক যিটো ছেশ্যন হ'ব সেই ছেশ্যনটো আৰম্ভ হ'ব আগষ্ট মাহৰ 30 তাৰিখ 2021 চন ইয়াতে উল্লেখ কৰিছে। যদি আৰু কিবা নতুন আপডেট আহে আপোনালোকক মই ভিডিঅ'ৰ জৰিয়তে অতি সোনকালে জনাই দিম। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে এই চেনেলত প্ৰথমবাৰৰ বাবে ভিজিট হৈছে সেইসকলে এই চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰক, তেতিয়া আপুনি অতি সোনকালে লাভ কৰিব নতুন নতুন খবৰ।